নমস্কার মই অমৃতা গগৈ আপোনালোকে চাই আছে অসমৰ আটাইতকৈ জনপ্ৰিয় ইউটিউব চেনেল এছএমএছ মিক্সচাৰ আৰু ডোন্ট ফৰগেট টু লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্রাইব এণ্ড প্ৰেছ দ্য বেল আইকন থ্যাংক ইউ আৰু এটা ধাৰাবাহিক তুমি কি কি কৰিছা মনত থকা ধাৰাবাহিক মই বেছি কৰা নাই ধাৰাবাহিক মই ৰাগিনী কৰিছিলোঁ ৰাগিনীৰ পিছত মই তোমাৰ হেৰি এখন দহন কৰিছিলোঁ দহনৰ পিছত এপাহী সিহু সেপাহী দুখ আৰু মানে বেছি হোৱা নাই নাই মই ধাৰাবাহিক বেছি এতিয়া মানে ধাৰাবাহিক কৰি থাকিলে তোমাৰ ফিল্মত অলপ কিবা প্ৰভাৱ পৰে নেকি অঁ ধাৰাবাহিকটোত কি হয় তুমি 7-8 মাহ সময় দিব লগা হয় চিনেমাত বুলিয়ে নহয় এতিয়া ধৰা 7-8 মাহ যেতিয়া সময় দিব লাগে ডেইলি ৰাতিপুৱা শ্বুটিং যাব লাগে আহিব লাগে মোৰ ফ্লাইং কাম বেছি থাকে মিউজিক ভিডিঅ'জ থাকে হোষ্টিঙৰ কাম থাকে সেই কামবিলাক মই এৰি দিব লগা হয় মাল্টি টেলেণ্টেড তো সেইটো কাৰণে মই মানে তোমাৰ চিৰিয়েল অকণমান হেৰি কৰি থাকোঁ তাৰমানে 7-8 মাহ আৰু এটা কথা আৰু মই ডাইৰেক্ট সুধিছোঁ যে চিৰিয়েল কৰিলে বা ফিল্ম কৰিলে বা ফিল্ম কৰি চিৰিয়েল কৰিলে গ্লেমাৰটোৰ বা হেৰিৰ ক্ষেত্ৰত অলপ প্ৰভাৱ পৰে অসমত মই সেইটো নাভাবোঁ অসমত মই সেইটো নাভাবোঁ বলিউডত টিভি ইণ্ডাষ্ট্ৰি আৰু তোমাৰ চিনেমা ইণ্ডাষ্ট্ৰি কমপ্লিট বেলেগ কিন্তু অসমৰ চিনেমাত দেখোন তোমাৰ যিখিনি মানুহে চিৰিয়েল কৰে তেওঁলোকে চিনেমা কৰে আৰু চিৰিয়েলত বৰ্তমান তাৰমানে কৰাবিলাকক অলপ বেছি গতিকে তোমাৰ সেইটো মই অসমত নাভাবোঁ কিন্তু এইটো মোৰ সম্পূৰ্ণ ব্যক্তিগত ৰিজন যে তোমাৰ ধৰা ইয়াত এই 6-7 মাহ সময়টো মোৰ কণ্টিনিউ দি দিবলৈ অকণমান প্ৰব্লেম হয় ডেইলি সোমাব মিউজিক ভিডিঅ' হিচাপত তোমাৰ মিউজিক ভিডিঅ' মনত নাই জানা মিউজিক ভিডিঅ' পেডেল মাৰি মাৰি হিট একচুৱেলি অডিয়েঞ্চে হিট অডিয়েঞ্চে কৰে ভাল লগা গান আমি জাষ্ট কামটো কৰি দিওঁ হিট তেওঁলোকে কৰে আৰু তোমাৰ লাষ্ট কেইটামান মই হেৰি গৈছিলোঁ চাইছিলোঁ মই বহুত আছিলোঁ ইয়ে মইনা এটা কৰিছিলা ৰহিমলা সেইটো হোৱাৰ পিছতো কণ্ট্ৰভাৰ্চি মই ক'ত ক'ত ক'ৰবাত ক'ৰবাত গ'লে মানে সোধে আৰু আপোনাক কথা এটা সুধো বেয়া নাপাব হা কওক আপোনাৰ বাৰু বিয়া হৈছেনে নাই হোৱা নহয় আমি শুনিছিলোঁ আপোনাৰ কৃষ্ণমণি চুতীয়াৰ লগত বিয়া কৃষ্ণদাই মোক ফোন কৰে অঁ শুনচোন শুন মই অমুকলৈ গৈছিলোঁ মোক এনেকৈ সুধিছে জাননে মই বোলে হেৰি তোক বোলে বিয়া পাতিলোঁ এনেকৈ সুধিছে মই যে ইয়ে ভগৱান মানে গানটোত যে আছিলে শিৱসাগৰৰ কইনা মোৰে পূৰ্ণিমাৰে জোন তো মই মোৰ ঘৰ শিৱসাগৰৰ মানে ভাবে আৰু তাৰপিছত এতিয়া আৰু তোমাৰ ভৱিষ্যত পৰিকল্পনা কি এতিয়া তোমাৰ কাম কৰি যাব লাগে ভাল ভাল কাম কৰি যাব লাগে যিবোৰ কাম আহে কামৰ ক্ষেত্ৰত অকণমান চুজি হ'ব লাগিব বিশেষকৈ মিউজিক ভিডিঅ'জ মই কিছুমান মিউজিক ভিডিঅ'জ অলৰেডি ষ্টপ কৰিছোঁৱেই মানে তোমালোকে যদি চোৱা মানে তোমালোকে যদি অকণমান মানে পৰ্যালোচনা কৰা তেতিয়া গম পাবা যে মই আগত যেনেকৈ চব মিউজিক ভিডিঅ' কৰিছিলোঁ এতিয়া মই নকৰোঁ প্ৰথম কথা মই চব মিউজিক ভিডিঅ' চব লিৰিক্সৰ গান মই নকৰোঁ দ্বিতীয় কথা চব ধৰণৰ কষ্টিউম মই নকৰোঁ কাৰণ এখন অসম হয় অসমত আমি তুমি ধৰা বলিউডত কোনো কিবা এটা কাপোৰ বলিউডত পিন্ধিলে একচেপ্ট কৰি দে বুলিয়ে অসমীয়া ছোৱালীজনীক একচেপ্ট নকৰে এতিয়া কুৱেশ্যনটো আহে যে বলিউডত যদি পাৰে ইয়াত কিয় নোৱাৰে আনচাৰটো হৈছে যে তোমাৰ অসমৰ এক্ট্ৰেছখিনিক মানুহে নিজৰ ছোৱালী বুলি ভাবে আৰু কোন মাক বাপেকে নিজৰ জীয়েকক সৰু কাপোৰ এটা পিন্ধিবলৈ নাচি থকা চাব নাচায় প্ৰত্যেক অসমৰ আৰ্টিষ্টবিলাক কেনেকুৱা জানা নিজৰ বুলি ভাবে এই গাঁৱত যেতিয়া যাওঁ বুঢ়ী আইতাবোৰে গায়ে মুখে হাত ফুৰাই চুমা খায় তেওঁলোকে সেই চুটি কাপোৰটো পিন্ধা থাকিলে তেওঁলোকৰ ইম্প্ৰেশ্যনটো কি হয় আমি চাব লাগিব আমাৰ টাৰ্গেট অডিয়েঞ্চটো কোন হয় আমাৰ টাৰ্গেট অডিয়েঞ্চ হয় ৰাই গাঁৱৰ মানুহ হয় গতিকে তেওঁলোকে যিটো ভাল পায় মোৰ মতে অডিয়েঞ্চে যিটো ভাল পায় আমি সেইটো কৰিব লাগে আমি কি ভাল পাওঁ মেটাৰ নহয় এতিয়া নতুন যিমান অভিনেত্ৰী আহিছে সকলোবোৰৰ ভিতৰত তাৰমানে অমৃতা গগৈৰ নামটো মেক্সিমামে কয় মই এতিয়া যিমান আহে অমৃতা ইজ ভেৰি টেলেণ্টেড মোষ্ট টেলেণ্টেড হয় নেকি থেংকছ টু এভৰিবডি দে জি জি কৈছা থেংকছ টু এভৰিবডি কি কবা তুমি তোমাক কয় আটাইতকৈ টেলেণ্টেড আৰু ভাল অভিনেত্ৰী থেংক ইউ যিসকলে সেইটো কৈছে বাট মই নাজানো মানে মই টেলেণ্টেড হয় নে মই ভাল অভিনেত্ৰী হয় কিন্তু এনাৰ্জেটিক মই হয় এনাৰ্জেটিক মই ৰাতিপুৱা মই শ্বুটিঙলৈ যেনেকৈ যাওঁ ঘূৰি আহোঁতে মই একজেক্টলি ছেইম এনাৰ্জিত ঘূৰি আহোঁ মই লাগিলে আহি ঘৰত বিছনাখন বা মোৰ চোফাখন পোৱাৰ পিছত মই বেল্টি দিম কিন্তু ঘৰৰ বাহিৰত মই একদম ছেইম এনাৰ্জিত থাকোঁ যোৱাৰ পৰা অহালৈকে আৰু সেই এনাৰ্জিটো একচুৱেলি কিয় ৰাখিব লাগে যেতিয়া লিড এক্টৰ বা এক্ট্ৰেছগৰাকীৰ এনাৰ্জিটো দেখে তেতিয়া বাকী মানুহখিনিয়ে এনাৰ্জি পায় এই প্ৰচণ্ড ৰ'দত যিটো ৰ'দত মানুহ ঘৰৰ ভিতৰত থাকিব নোৱাৰে 4খন ৰিফ্লেক্টৰ মাৰি তোমাক যেতিয়া হাঁহিবলৈ দিব বিৰাট টাফ কাম এটা হয় গতিকে আমি তেনেকৈ কৰোঁ সেইটো এক্ট্ৰেছৰ পৰা এংকৰ হ'লা নে এংকৰৰ পৰা এক্ট্ৰেছ এংকৰৰ পৰা এক্ট্ৰেছ এংকৰৰ পৰা এংকৰৰ পৰা এক্ট্ৰেছ কাৰণ প্ৰথম মই তোমাৰ মই অসম দেশৰ ছোৱালী উইনাৰ হোৱাৰ পাছতে মনজিত দাই অনুভৱ আনফৰগেটেবল মোমেণ্টছ বুলি মোক এটা শ্ব' হোষ্ট কৰোৱাইছিলে
আৰু তাৰ পিছত শিবানু বৰুৱা ৰঙৰ শিবানুদাই মোক বহুত কেইটা তোমাৰ শ্ব' ৰঙৰ হোষ্ট কৰোৱাইছিল তাৰ পাছত মই ৰাগিনী কৰিছোঁ তো প্ৰথম মই এংকাৰিং কৰিছিলোঁ তাৰপাছত মই এক্টিং কৰিছোঁ আপকামিং প্ৰজেক্ট তুমি ফিল্ম তিনিখন ক'লা আৰু বেলেগ কিবা এতিয়া মোৰ ৰামধেনু চেনেলটোত আহিব কেৰিঅ'কে ছুপাৰষ্টাৰ বুলি শ্ব' এটা এইটোত মই যিটো ক'লোঁ ৰবি দাহত যিটো শ্ব'ত আছে সেই শ্ব'টো আহিব 16 জুলাইৰ পৰা আৰু তোমাৰ আছাম টকছত আহিব এটা শ্ব' এ ডেট উইথ অমৃতা তো এই শ্ব'টো লৈ মই এক্সাইটেড হৈ আছোঁ এ ডেট উইথ অমৃতা তো চেলিব্ৰিটিসকলৰ লগত মই ডেটিঙত যাম চেলিব্ৰিটিৰ লগত মই ডেটিঙত যাম মানে কি হয় তোমাৰ এজন এজন গেষ্ট থাকিব তেওঁলোকৰ লগত মই কনভাৰ্চেশ্যন এটা কৰিম তো সেইটো মানে এটা ডেট টাইপৰ দেখাব আৰু যদি আমাৰ অডিয়েঞ্চৰ কিবা কুৱেশ্যন থাকে তেনেহ'লে আপোনালোকে ভূষণকো সুধিব পাৰে ভূষণে কুৱেশ্যনকেইটা মোলৈ পঠাই দিব আমাৰ মানে যিজন গেষ্ট থাকিব চাপ'জ আপোনালোকে ৰবিদাক কিবা সুধিব বিচাৰে সেই কুৱেশ্যনটো আপোনালোকে ভূষণলৈ পঠাই দিব ভূষণে মোলৈ পঠাই দিব আৰু সেই কুৱেশ্যনটো মই তাত সুধি দিম লাইক মানে অডিয়েঞ্চ কুৱেশ্যনো থাকিব তাত আৰু তাৰপিছত আৰু এটা শ্ব' আহিব এইটো অগষ্টৰ পৰা টেলিকাষ্ট হ'ব প্ৰতিদিন টাইমত যাযাবৰী মন মই ৰিচেণ্টলি এটা ট্ৰেভেলক শ্বুট কৰিলোঁ প্ৰতিদিনৰ কাৰণে সেইটো তোমাৰ এখন বুলেট লৈ মই মেঘালয় ঘূৰিছোঁ তো সেইটো বিৰাট মানে এক্সাইটিং আৰু থ্ৰিলিং আছিলে গোটেই শ্ব'টো কাৰণ তোমাৰ বৰষুণ দিলেও ৰ'দ দিলেও মই বাইকৰ ওপৰতে আছিলোঁ পিছফালে মোৰ লাগেজ বান্ধি লৈ পেলাই বুলেট লৈ পেলাই মানে গাড়ী আছিলে অবভিয়াছলি কিন্তু বেছিভাগ সময় আমি বুলেট চলাইছিলোঁ আৰু সেই বস্তুটো শ্বুট কৰিছে মেঘালয়ৰ বেছিভাগ এনেকুৱা ঠাই য'ত সাধাৰণতে মানুহ নাযায় টুৰিষ্ট নাযায় তেনেকুৱা পৰিছোঁ দুবাৰ তিনিবাৰ ਉਹ ਲੱਗਦੀ ਲਾਹੌਰ ਦੀ ਆ ਜਿਸ ਹਿਸਾਬ ਨਾਲ ਹੱਸਦੀ ਆ ਉਹ ਲੱਗਦੀ ਪੰਜਾਬ ਦੀ ਆ ਜਿਸ ਹਿਸਾਬ ਨਾਲ ਤੱਕਦੀ ਆ ਉਹ ਲੱਗਦੀ ਲਾਹੌਰ